নমস্কাৰ চাই আছে টি এন এল নিউজ ষ্টুডিঅ'ত মই জোনাক। যি সময়ত এটা চৰকাৰী চাকৰিৰ বাবে ৰাজ্যৰ লাখ লাখ নিবনুৱা যুৱক যুৱতীয়ে হাহাকাৰ অৱস্থাৰ সৃষ্টি কৰিছে আৰু সেই সময়তে চাপৰৰ এজন যুৱকে নিজৰ চাহপাতৰ জৰিয়তে বা নিজৰ কৃষি কৰ্মৰ জৰিয়তে দিয়া সফলতা অৰ্জন কৰিছে বিদেশতো। তেওঁ হৈছে চাপৰৰ ৰতন ৰায় নামৰ এজন যুৱক। স্বাৱলম্বিতাৰ এক সুন্দৰ নিদৰ্শন চাপৰৰ ৰতন ৰায়ৰ কৃষিকৰ্মত সফলতা। কেঁচুসাৰ গ্ৰীণ টি ব্লেক টি তৈয়াৰ কৰি সম্প্ৰসাৰিত কৰিছে বিদেশলৈ। 2006 চনৰ পৰাই কেঁচুসাৰ উৎপাদন আৰম্ভ কৰিছিল ৰতনে। ধুবুৰী জিলাৰ চাপৰৰ চৌবাৰী গাঁৱৰ নিবাসী ৰতন 1250 টকা প্ৰতি কুইণ্টল কেঁচুসাৰ আৰু 1.50 টকা প্ৰতিডাল কেঁচুত বিক্ৰী কৰিছে ৰতনে। আৰু 2007 চনৰ পৰা ৰতনে কৰিবলৈ লয় চাহৰ খেতি। ৰতনৰ নিজা ফাৰ্মৰ নাম মা ফুলেশ্বৰী জৈৱিক চাহ আৰু ৰতনে যি চাহপাত বিক্ৰী কৰিছে ইয়াৰে চিলাৰায় অৰ্গেনিক গ্ৰীণ টি আৰু চিলাৰায় অৰ্গেনিক ব্লেক অৰ্থডক্স নামৰ ব্লেক টি আৰু গ্ৰীণ টিৰ ব্যৱসায় কৰিছে ৰতন ৰায়ে। আৰু ৰতনৰ এই চাহে ইতিমধ্যে সমাদৰ লাভ কৰিছে ডুবাইতো। বৈজ্ঞানিক পদ্ধতিৰে ৰতনে তৈয়াৰ কৰিছে গৰুৰ বাবে ঘাঁহ। কেৱল সেয়াই নহয়, গাখীৰো বিক্ৰী কৰি স্বাৱলম্বী হৈছে ৰতন ৰায়। যি সময়ত চৰকাৰী চাকৰি বিচাৰি একাংশ শিক্ষিত যুৱক যুৱতী হাবা থৰি খাই ফুৰিছে, তেনে সময়তে এনে কৃষি কৰ্মৰ জৰিয়তে স্বাৱলম্বী হোৱাৰ উৎকৃষ্ট নিদৰ্শন এই চাপৰৰ ৰতন ৰায় নামৰ এজন যুৱক। ধুবুৰী জিলাৰ চাপৰ ৰাজহ চক্ৰৰ অধীনস্থ চৌবাৰী গাঁৱৰ নিবাসী এই ৰতন ৰায়ে তৈয়াৰ কৰা গ্ৰীণ টি ব্লেক টি অকল এতিয়া অসমতে সীমাবদ্ধ হৈ থকা নাই, ডুবাইলৈকে সম্প্ৰসাৰিত হৈছে। আৰু 2006 চনৰ পৰা এই কৃষি কৰ্মত হাত দিয়া ৰতনে গৰুৰ গোবৰ আৰু জাবৰ জোঁথৰ থোপ কৰি থোৱাৰ কিছুদিন পিছতে কেঁচুসাৰ উৎপাদন কৰে আৰু সেই কেঁচুসাৰৰ পিছতে এতিয়া ৰতনে বিক্ৰী কৰিবলৈ লৈছে চাহ আৰু গৰুৰ বাবে ঘাঁহো তৈয়াৰ কৰিবলৈ লৈছে আৰু গাখীৰ বিক্ৰী কৰি স্বাৱলম্বী হৈছে ৰতন ৰায়। ৰতন এতিয়া শিক্ষিত বা নিবনুৱা যুৱক যুৱতী বা যুৱ প্ৰজন্মৰ বাবে এক আদৰ্শ বুলি ক'ব পাৰি। ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তৰ লগতে বহিঃৰাষ্ট্ৰ ডুবাইতো সমাদৰ লাভ কৰিছে ৰতন ৰায়ৰ চাহে। এনেদৰে বৈজ্ঞানিক পদ্ধতিৰে ৰতনে কৃষি কৰ্ম কৰি এক ব্যতিক্ৰমী চিন্তাধাৰাৰ পৰিচয় দিছে আৰু ৰতনৰ এই কৃষিৰ প্ৰতি থকা ব্যতিক্ৰমী চিন্তাধাৰাৰ প্ৰতি লক্ষ্য ৰাখি ধুবুৰী কৃষি বিজ্ঞান কেন্দ্ৰই 2019 আৰু 2020 চনৰ কিষাণ মেলাত তেখেতক এখন মানপত্ৰৰেও সন্মানিত কৰিছিল। লগতে নিজৰ ঘৰত কৃষি বিজ্ঞান কেন্দ্ৰৰ সহযোগত অতি কম মাটিত বহু হেক্টৰ ভূমিত নানা ধৰণৰ শাক পাচলিৰ খেতি কৰিও স্বাৱলম্বী হোৱা দেখা গৈছে এই চাপৰৰ ৰতন ৰায় নামৰ যুৱকজনক। নিশ্চয়কৈ ৰতন ৰায় এতিয়া অসমৰ লাখ লাখ নিবনুৱা যুৱক যুৱতীৰ বাবে এক আদৰ্শ হৈ পৰিছে। মোৰ নাম ৰতন ৰায়, চাপৰ চক্ৰ অন্তৰ্গত চৈবাৰী হিন্দুপুৰাত মোৰ ঘৰ। মই এজন জৈৱিক চাহ খেতিয়ক। মই জৈৱিক চাহ গ্ৰীণ টি আৰু ব্লেক টি উৎপাদন কৰোঁ। কিমান চনৰ পৰা কৰি আছে? মই 2014 চনৰ পৰা গ্ৰীণ টি আৰু ব্লেক টি উৎপাদন কৰি আছোঁ। মোৰ বাগানখনৰ নাম মা ফুলেশ্বৰী মিনিটি গাৰ্ডেন। এতিয়া ৰপ্তানি হৈ আছে, অসমৰ বিভিন্ন ঠাইত হৈ আছে আৰু লগতে বড়োলেণ্ড এ পি অ'ৰ যোগেদি ডুবাইলৈ গৈছে প্ৰথমবাৰৰ বাবে। মোৰ ভাৰ্মিং কম্পষ্ট আছে, কেঁচুসাৰ আৰু গৰু আছে, গাই গৰু আছে কেইজনীমান আৰু গাই গৰুৰ কাৰণত ঘাঁহ খেতি আছে অলপমান। হয়, 1250 টকা কুইণ্টেল চাহ বিক্ৰী কৰি আছোঁ। 3500 টকাকৈ কেজি প্ৰতি কেজি আৰু মোৰ চাহটোৰ ব্ৰেণ্ডটোৰ নাম হ'ল চিলাৰাই অৰ্গেনিক টি। আপুনি বৰ্তমান মাহত কিমান উপাৰ্জন কৰিব পাৰিছে? 40ৰ পৰা 45 হাজাৰমান টকা যেনে তেনে পাৰিছোঁ আৰু। সম্পূৰ্ণ কাম হয়,
আর নাই অকলে মানে কি বাকিখিনি অকলে করো কিন্তু লগত মানুহ লব লাগে আর আপনার যেখানে মানে উৎপাদন কাম হয় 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 উৎপাদন কাম অকলে করি মোর অকল মানে কি মোর লগতে মোর ঘরের মানে সবে সহযোগ করে আর নিবনা যুব যুবতীলে কি হবার থাকিব আপনার মই আমার যেবিলাক অসমত কৃষি মাধ্যম যেবিলাক আছে কৃষি মাধ্যমত কিছুমান সৰু সৰু আজিকালি প্ৰজেক্ট বনাব পাৰে যেনেকুৱা আচাৰৰ পৰা বিভিন্ন তেনেকুৱা প্ৰজেক্ট বনাই নিবনুৱাসকলক সংস্থাপন লোৱাৰ কাৰণে মই আহ্বান জনাওঁ।